এক টকা কোনো নেদিব বলে আমি রাইজক অনুরোধ জানাইছো। আৰু যদি কোনোবা দালালগিৰি চলিছে মোক এবাৰ খালি ৰিপৰ্ট কৰক, মই কালিৰ ভিতৰত তেওঁলোকৰ ব্যৱস্থা মই আইনগত ব্যৱস্থা লবলৈ বাধ্য আছো। নমস্কাৰ, এটা গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে মই নেহা কলিতা। ৰঙা ঘৰৰ আলহী হল সুকুৰ আলী। সুকুৰ আলী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, কিন্তু কিয় সবিশেষ জনাই আছো আসাম টক্স ডিজিটেলৰ দৰ্শকসকলক। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, গ্ৰেপ্তাৰ কৰা হৈছে সুকুৰ আলী। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, প্ৰবঞ্চনাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে সুকুৰ আলী। দৰিদ্ৰক বাসগৃহ দিয়াৰ নামত লৈছিল ধন, আৰু সুকুৰ আলীয়ে দৰিদ্ৰক বাসগৃহ দিয়াৰ নামত ধন লৈছিল, তাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে বি চি এ ডি বৰবজোৰাৰ মদাতি ভি চি ডি চিৰ চেয়াৰমেন সুকুৰ আলী। আৰু এই মুহূৰ্তত এই বিগ ব্ৰেকিং নিউজ জনাই আছো, গ্ৰেপ্তাৰ কৰা হৈছে সুকুৰ। Ha ha ha!